ପବିତ୍ର ରାମନବମୀ ଅବସରରେ ରଥକାଠ ଚିରଟର ଶୁଭ ଅନୁକୂଳ ହେବାର ପରମ୍ପରା ରହିଛି ଆଉ ଏଥିପାଇଁ ଶ୍ରୀମନ୍ଦିରରୁ ଲାଗି ମାଳପ୍ରସାଦ ମହାପ୍ରସାଦ ନେଇ ଏକ ତିନି ଜଣିଆ ଟିମ୍ କଟକ ଅଭିମୁଖେ ଯାତ୍ରା କରିଛନ୍ତି କଟକ ଖପୁରିଆ ସ୍ଥିତ ସମିଲରେ ରାମନବମୀ ତିଥିରେ ମାଳ ମହାପ୍ରସାଦ ଲାଗି ପରେ ରଥକାଠ ଚିରଟ କାର୍ଯ୍ୟ ଆରମ୍ଭ ହେବ ପ୍ରଥମେ ରଥ ଚକର ଅର ପାଇଁ କାଠ ଚିରଟ କରାଯିବ ରଥକାଠାବଧାରକ ସୁଦର୍ଶନ ମେକାପଙ୍କ ନେତୃତ୍ୱରେ ଏହି ତିନି ଜଣିଆ ଟିମ୍ କଟକରେ ପହଞ୍ଚି ଚିରଟ ପ୍ରକ୍ରିୟାର ଅନୁକୂଳ କରିବେ ତିନୋଟି ଧଉରା କାଠକୁ ଆଜିର ଦିନରେ ମାଳ ମହାପ୍ରସାଦ ଲାଗି କରାଯାଇ ଚିରଟ କାର୍ଯ୍ୟ ଆରମ୍ଭ ହେବ ସରସ୍ୱତୀ ପୂଜାରେ ରଥକାଠ ପୂଜାର୍ଚ୍ଚନା କରାଯାଇଥିବା ବେଳେ ଅକ୍ଷୟ ତୃତୀୟା ଅବସରରେ ରଥ ନିର୍ମାଣ ଅନୁକୂଳ ହେବାର ପରମ୍ପରା ରହିଛି কটক খপুৰিয়া কলস্থিতিৰট কাৰ কাজিয়া যাব শ্ৰীৰাম নৱমীৰে এইঠাৰ জানে ৰথ প্ৰক্ৰিয়া য'ত ঘোষ যাত্ৰা প্ৰক্ৰিয়া এই চব আৰায় আজি তিনি খণ্ড ধৈৰা কাঠ চিৰট গোটেই চিৰট কৰা যায় যোন বাৰ ফুটি সেইটা অৰ যোন আমাৰ যি চিঙা বাঢ়িয় যায় অৰ সেই অৰ গোট আজি কটা যায় প্ৰথম দিনৰে প্ৰত্যেক বৰ্ষ পৰী চলিত বৰ্ষ শ্ৰী ৰাম নৱমী তিথিৰে কৰত কলৰে ৰথযাত্ৰা কাঠ চিৰট অনুকূল কৰা যায় আজি দিন ঠাৰু এই ৰথ কাঠ চিৰট প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ৰথ নিৰ্মান কাৰ্য শেষ পৰ্যন্ত ৰজি পাৰম্পাৰিক আজি ৰথ তিনি খণ্ড কাঠ আজি ঢৌৰা কৰ্ট কলৰে আজি অনুকূল হৈ পত্নী মহল আৰু মা প্ৰসাদ এই চব যাওঁতে পত্নী জ্বলা মেচিন উপেৰে পিন্ধা যাব আউ নডিযা নড়া তিনটা বাড়ি হয়েকি অনুকূল করা য